নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি মেচেকা টেঙা বনাবলৈ ওলাইছোঁ মাছৰ সৈতে। এয়া বনাবলৈ আলু দুটা লৈছোঁ আৰু মেচেকা টেঙা অলপ লৈছোঁ এইখিনি। এতিয়া আহক বনাই দিওঁ। এয়া মাছখিনি ধুই লৈছোঁ, টাংকিখন এৰাই দিছোঁ মাছৰ। এয়া আলু আৰু মেচেকা টেঙাখিনি ধুই লওঁ একেলগে। আলুটো অকণমান সৰু সৰুকৈ কাটি দিছোঁ। এয়া মই মাছ লৈছোঁ, এইখিনি মেচেকা টেঙা লৈছোঁ, এইখিনি আলু লৈছোঁ, শুকান জলকীয়া লৈছোঁ, সৰিয়হ অকণমান লৈছোঁ। হালধিখিনি মাছত সানি লওঁ। কেৰাহীটো গৰম হ'ল, তেল অকণ দি দিওঁ মাছখিনি ভাজিবলৈ। এতিয়া মাছ বহাই দিলোঁ। মাছ ভাজি হৈ গ'ল, মাছখিনি নমাই ললোঁ। অকণমান সৰিয়হ দিলোঁ তেলতে, সৰিয়হ ফুটাই দিলোঁ। সৰিয়হ আৰু পিঁয়াজখিনি অকণমান ৰঙা হ'ল, আলুখিনি ঢালি দিলোঁ, অকণমান আলুখিনি ভাজি লওঁ। নিমখ অকণমান দি দিলোঁ, ৰং গুড়া অকণমান দি দিওঁ। অকণমান লৰাই দিলোঁ, সোনকালে সিজিবৰ কাৰণে অকণমান পানী দি দিলোঁ। আলুখিনি সিজিল নে নাই চাই লওঁ। মেচেকা টেঙাখিনি এতিয়া ফেটেলিয়াই লওঁ অকণমান। মেচেকাখিনি ফালি দিম আলুৰ সৈতে। জলকীয়া অকণ কাটি দিলোঁ, কেঁচাও দিলোঁ দুটা। পানী অকণমান দি দিম। আঞ্জাখিনি উতলিলে এতিয়া মাছ কেইপিচ দি দিওঁ। আঞ্জাখিনি নোমোৱাৰ আগত অকণমান ধনিয়া কাটি দিলোঁ।
এয়া হয়ে গেল মেচেৰা টেঙা আৰু মাছৰ জোল।